নমস্কাৰ জনাইছো আপোনালোক সকলোকে আইছে টেকনিক্যাল লৈ আছে আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট এটা ভিডিঅ' লৈ আহিছো সো ভিউয়াৰ্ছসকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ তথা ইম্পৰ্টেণ্ট হ'ব ভিউয়াৰ্ছসকল আজিৰ ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম ষ্টেট বেংক অফ ইণ্ডিয়াৰ অনলাইন একাউণ্ট ওপেনিং সম্পৰ্কে ভিউয়াৰ্ছসকল SBI ফালৰ পৰা আপোনালোকৰ কাৰণে লৈ আহিছে জিৰ' বেলেন্স একাউণ্ট ওপেনিং ভিউয়াৰ্ছসকল আপোনালোকে এই একাউণ্টটো অনলাইন মাধ্যমত কৰিব পাৰে আৰু ভিউয়াৰ্ছসকল লগতে আপোনালোকে এই একাউণ্টটোত বহুকেইটা বেনিফিটছ আপোনালোকে লাভ কৰিব পাৰিব এই একাউণ্টটোত ভিউয়াৰ্ছসকল আপোনালোকে কোনো ধৰণৰ বেলেন্স মেইনটেইন কৰাৰ আপোনালোকৰ প্ৰয়োজন নাই লগতে ভিউয়াৰ্ছসকল আপোনালোকক এই একাউণ্টটোৰ জৰিয়তে এখন আপোনালোকক ৰূপে কাৰ্ডো দিয়া হ'ব এই ৰূপে কাৰ্ডখন ভিউয়াৰ্ছসকল আপোনালোকক 15 দিনৰ ভিতৰত আপোনালোকৰ এড্ৰেছলৈ প্ৰেৰণ কৰা হ'ব আৰু লগতে ভিউয়াৰ্ছসকল এই একাউণ্টটোৰ ইন্টাৰনেট বেংকিং ইউজাৰ এণ্ড পাছৱৰ্ড আপোনালোকে তুৰন্ত আপোনালোকে অনলাইনৰ জৰিয়তে আপোনালোকে লাভ কৰিব পাৰিব তো ভিউয়াৰ্ছসকল আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে কেনেকৈ ষ্টেট বেংক অফ ইণ্ডিয়াৰ অনলাইন একাউণ্ট ওপেনিং আপোনালোকে কেনেকৈ কৰিব পাৰে সকলোখিনি আজিৰ এই ভিডিঅ'টোত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো ভিউয়াৰ্ছসকল ভিডিঅ'টো আপোনালোকে কতো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক ষ্টেট বেংকত একাউণ্ট ওপেনিংৰ কাৰণে ফাৰ্ষ্ট অফ অল ভিউয়াৰ্ছসকল আপোনালোকে কি কৰিব লাগিব আপোনালোকে আপোনালোকৰ মোবাইলত থকা প্লে ষ্টৰটো ওপেন কৰি ল'ব প্লে ষ্টৰটো ওপেন কৰাৰ পিছত আপোনালোকে ইয়োনো SBI এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব ডাউনলোড কৰাৰ পিছত ভিউয়াৰ্ছসকল আপোনালোকে সিম্পলি হিচাপত ওপেন কৰি ল'ব ইনষ্টল হোৱাৰ পিছত ওপেন হৈ যাব ইয়াত মই ওপেন কৰি লৈছো এপছটো তাৰ পিছত ভিউয়াৰ্ছসকল আপোনালোকে এলাউ কৰিব লাগিব আপোনালোকে পাৰমিশন দিব লাগিব এপছটোক তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা আপোনালোকৰ ফ্ৰন্ট পেজটো আহি যাব তো ভিউয়াৰ্ছসকল প্ৰথমতে আপোনালোকে কি কৰিব লাগিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে নিউ টু SBI আপোনালোকে সিম্পলি হিচাপত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ভিউয়াৰ্ছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে একাউণ্ট ওপেনিং ইয়াত আপোনালোকে প্ৰথমটো দেখিবলৈ পাইছে ডিজিটেল সেভিংছ একাউণ্ট আৰু এটা হৈছে ভিউয়াৰ্ছসকল ইনষ্টা সেভিংছ একাউণ্ট তো ভিউয়াৰ্ছসকল ডিজিটেল সেভিংছ একাউণ্টত আপোনালোকে কি কৰিব লাগিব আপোনালোকে বেংক ভিজিট কৰিব লাগিব আৰু ভিউয়াৰ্ছসকল ইনষ্টা সেভিংছ একাউণ্টত আপোনালোকে বেংক ভিজিট কৰাৰ আপোনালোকৰ কোনো প্ৰয়োজন নাই লগতে ভিউয়াৰ্ছসকল ইনষ্টা সেভিংছ একাউণ্টত আপোনালোকৰ বেলেন্স মেইনটেইন কৰাৰো প্ৰয়োজন নাই ইন্টাৰনেট বেংকিংৰ ইউজাৰ এণ্ড পাছৱৰ্ড আপোনালোকে তুৰন্ত আপোনালোকে অনলাইনৰ জৰিয়তে আপোনালোকে লাভ কৰিব পাৰিব লগতে ভিউয়াৰ্ছসকল আপোনালোকে পাৰ্সোনেলাইজ ৰূপে কাৰ্ড আপোনালোকক দিয়া হ'ব য'ত আপোনালোকৰ নাম প্ৰিন্টেড থাকিব তো ভিউয়াৰ্ছসকল মই ইনষ্টা সেভিংছ একাউণ্টটো কৰি আছো সো মই ইনষ্টা সেভিংছ একাউণ্টত ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে এপ্লাই নিউ আপোনালোকে যদি নতুনকৈ আবেদন কৰি আছে এপ্লাই যদি কৰি আছে আৰু ৰিজিউম যদি ভিউয়াৰ্ছসকল আগতে আপোনালোকে আবেদন কৰিছিলে আৰু আপোনালোকৰ কিবা প্ৰবলেম হৈছিলে তেনেহলে আকৌ আপোনালোকে ৰিজিউমত ক্লিক কৰি কন্টিনিউ আপোনালোকে কৰিব পাৰিব আৰু যদি আপোনালোকে নতুনকৈ কৰি আছে তেনেহলে আপোনালোকে এপ্লাই নিউত আপোনালোকে ক্লিক কৰি দিব এপ্লাই নিউত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ ইনফৰমেশন আহি যায় তাৰ পিছত ভিউয়াৰ্ছসকল আপোনালোকে সিম্পলি হিচাপত তলত আপোনালোকে টিক লগাই দিব টিক লগাই ভিউয়াৰ্ছসকল আপোনালোকে কি কৰিব লাগিব আপোনালোকে নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত ভিউয়াৰ্ছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে টু বিগিন প্লিজ প্ৰভাইড দ্য ফ্লোইং ডিটেইলছ ইয়াত আপোনালোকৰ ওপৰত আপোনালোকৰ মোবাইল নাম্বাৰটো আপোনালোকে ইয়াত দি দিব মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে সিম্পলি হিচাপত আকৌ আপোনালোকে সাবমিটত নেক্সটত আপোনালোকে ক্লিক কৰি দিব তাৰ পিছত ভিউয়াৰ্ছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে OTP has been successfully sent to your mobile number আপোনালোকে যেটো মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটোত এটা OTP সেন্ড হ'ব আপোনালোকে ইয়াত OTP টো বহুৱাব লাগিব যোনটো OTP সেন্ড হৈছে ইয়াত আপোনালোকে OTP টো ইয়াত বহুৱাই দিব OTP টো বহুৱাই ভিউয়াৰ্ছসকল আপোনালোকে সিম্পলি হিচাপত সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে প্লিজ ক্ৰিয়েট ইওৰ এপ্লিকেশন পাসওয়াৰ্ড ইয়াত ভিউয়াৰ্ছসকল আপোনালোকে এটা পাসওয়াৰ্ড আপোনালোকে 8 ক্যাৰেক্টাৰছৰ আপোনালোকে এটা পাসওয়াৰ্ড ক্ৰিয়েট কৰিব লাগিব এক্সাম্পল হিচাপত মই ইয়াত আপোনালোকক দেখুৱাই দিছো ইয়াত আপোনালোকে ওপৰত পাসওয়াৰ্ডটো ক্ৰিয়েট কৰিব তলত আকৌ সেম পাসওয়াৰ্ডটো দিব তাৰ পিছত ভিউয়াৰ্ছসকল ইয়াত আপোনালোকে সিকিউৰিটি কোৱেশ্চনৰ কাৰণে আপোনালোকে যিকোনো এটা কোৱেশ্চন ইয়াৰ পৰা সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকে সিকিউৰিটি আনসাৰটো তলত আপোনালোকে বহুৱাই ল'ব সিকিউৰিটি আনসাৰটো বহুৱাই ভিউয়াৰ্ছসকল আপোনালোকে আকৌ নেক্সটত আপোনালোকে ক্লিক কৰি দিব তো ভিউয়াৰ্ছসকল আপোনালোকে এটা ডিক্লেৰেশ্যন দিব লাগিব যে আপোনালোকে অকল ইণ্ডিয়াতে আপোনালোকে ট্যাক্স পে কৰে আপোনালোকে বাহিৰা দেশত আপোনালোকে ট্যাক্স পে নকৰে CRS ডিক্লেৰেশ্যন হয় ইয়াত আপোনালোকে টিক লগাই দিব টিক লগাই ভিউয়াৰ্ছসকল আপোনালোকে নেক্সটত আহি যাব নেক্সটত হোৱাৰ পিছত ইয়াত আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ আপোনালোকে সকলোখিনি ইয়াত চাই ল'ব চাই ভিউয়াৰ্ছসকল আপোনালোকে আই এগ্ৰি টু দা এবভ আপোনালোকে টিক লগাই আপোনালোকে নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডিটেইলছ চুজ এনি ওয়ান অফ দা ফ্লোইং তো ভিউয়াৰ্ছসকল আপোনালোকে এন্টাৰ আধাৰ নাম্বাৰৰ জৰিয়তে আপোনালোকে বাকিখিনি কৰিব পাৰে বা এন্টাৰ BID নাম্বাৰ বা আপোনালোকে স্ক্যান আধাৰ কাৰ্ডৰ জৰিয়তে আপোনালোকে বাকিখিনি কাম কৰিব পাৰে তো ভিউয়াৰ্ছসকল ইয়াত আমি এন্টাৰ আধাৰ নাম্বাৰ বহুৱাই আমি বাকিখিনি কাম কৰিম সো ইয়াত আপোনালোকে এন্টাৰ আধাৰ নাম্বাৰত আপোনালোকে ক্লিক কৰি দিব
এণ্টাৰ আধাৰ নাম্বাৰত ক্লিক কৰাৰ পিছত ভিউৱাৰ্ছসকল ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰটো বহুৱাই আপোনালোকে সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত আপোনালোকৰ যেটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ হয় আধাৰ কাৰ্ডৰ লগত সেই ৰেজিষ্টাৰ মোবাইল নাম্বাৰটোত এটা ওটিপি সেন্ড হ'ব আপোনালোকে ইয়াত ওটিপিটো আপোনালোকে ইয়াত বহুৱাব লাগিব ওটিপিটো বহুৱাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ আধাৰ কাৰ্ডত ভিউৱাৰ্ছসকল যেনেকুৱা আপোনালোকৰ ডিটেইলছ আছে সকলোখিনি ইয়াত আহি যাব আপোনালোকৰ নাম আহি যাব আপোনালোকৰ আধাৰ নাম্বাৰ আপোনালোকৰ জেন্ডাৰ সকলোখিনি আপোনালোকৰ ডিটেইলছ আহি যাব আপোনালোকৰ যেনেকুৱা আপোনালোকৰ আধাৰ কাৰ্ডত যেনেকুৱা দিয়া আছে সকলোখিনি নাম ঠিক তেনেদৰে ইয়াত আহি যাব তাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ পাৰ্সোনেল ডিটেইলছখিনি আপোনালোকে দিব লাগিব প্লেস অফ বাৰ্থ আপোনালোকৰ সিটি দিব তাৰ পিছত আপোনালোকৰ প্ৰথমতে সিটিটো দি ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকে কাউন্ট্ৰি অফ বাৰ্থ আপোনালোকে ইণ্ডিয়া সিলেক্ট কৰিব তাৰ পিছত সিটিজেনশিপ ইয়াত আপোনালোকে ইণ্ডিয়া আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত নেশ্যনেলিটি আপোনালোকে আকৌ ইয়াত ইণ্ডিয়া সিলেক্ট কৰি ল'ব চেক কৰাৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকে আকৌ নেক্সটত আপোনালোকে ক্লিক কৰি দিব আপোনালোকে সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ ইয়াত আকৌ আহি যাব তাৰ পিছত আপোনালোকে ইয়াৰ পৰা ষ্টেট আপোনালোকৰ সিলেক্ট কৰিব লাগিব আপোনালোকৰ যোনখন ষ্টেট হয় আপোনালোকৰ ৰাজ্য যিখন হয় আপোনালোকে ৰাজ্যখন আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকৰ সাব ডিস্ট্ৰিক্ট যোনটো হয় আপোনালোকৰ সাব ডিস্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত আপোনালোকৰ ভিলেজ অৰ টাউন আপোনালোকৰ গাঁওটো আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকক দেখিবলৈ পাইছে ভিউৱাৰ্ছসকল পাৰ্সোনেল ডিটেইলছ এন্টাৰ ইউৰ পেন নাম্বাৰ ইয়াত আপোনালোকৰ ভিউৱাৰ্ছসকল পেন নাম্বাৰটো আপোনালোকে বহুৱাব লাগিব পেন নাম্বাৰটো বহুৱাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে পাৰ্সোনেল ডিটেইলছ ইয়াত আধাৰ ফটো আপোনালোকৰ আধাৰ কাৰ্ডত যেনেকুৱা ফটো আসিলে ঠিক তেনেকুৱা ফটো ইয়াত আহি যাব তাৰ পিছত আপোনালোকে এডিশনাল ডিটেইলছখিনি আপোনালোকে দিব লাগিব এডুকেশনাল কোৱালিফিকেশন আপোনালোকে ইয়াত দি ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল মেৰিটেল ষ্টেটাছ আপোনালোকে দিব লাগিব মেৰিটেল ষ্টেটাছ আপোনালোকে ইয়াত দি ল'ব মেৰিড আনমেৰিড যোনটো হয় আপোনালোকে দি ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে এডিশনাল ডিটেইলছ ইয়াত আপোনালোকে কি কৰিব লাগিব ফাদাৰ নেম ইয়াত আপোনালোকৰ দেউতাকৰ নাম আপোনালোকে দিব লাগিব টাইটেল ফাৰ্ষ্ট নেম মিডল নেম লাষ্ট নেম আপোনালোকে সকলোখিনি ইয়াত দুনিয়া হিচাপত আপোনালোকে ফিল আপ কৰি ল'ব আপোনালোকৰ যোনটো দেউতাকৰ নাম হয় ইয়াত আপোনালোকে দি ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল ইয়াত আপোনালোকে এডিশনাল ডিটেইলছ ইয়াত আকৌ আহিব আপোনালোকৰ অকুপেশনখিনি আপোনালোকে দিব এনুৱেল ইনকাম আপোনালোকে দি ল'ব আপোনালোকে সিলেক্ট কৰি ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকৰ ৰিলিজিয়ন যোনটো হয় আপোনালোকৰ ধৰ্মটো আপোনালোকে সিলেক্ট কৰি ল'ব ইয়াৰ পৰা তাৰ পিছত ভিউৱাৰ্ছসকল ইয়াত আপোনালোকে নমিনি ডিটেইলছ ইয়াৰ পৰা আপোনালোকে নমিনি ডিটেইলছ আপোনালোকে দি ল'ব ইয়াত আপোনালোকে এন্টাৰ নমিনি ডিটেইলছত আপোনালোকে ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকে নমিনি ডিটেইলছখিনি আপোনালোকে দুনিয়া হিচাপত দি ল'ব ইয়াত আপোনালোকে দেখিবলৈ পাইছে নমিনি নেম ইয়াত আপোনালোকৰ নমিনি নেম দিব তাৰ পিছত ৰিলেশনশিপ দিব নমিনিৰ লগত আপোনাৰ সম্পৰ্ক কি আপোনালোকে ইয়াত দিব লাগিব তাৰ পিছত নমিনি এড্ৰেছ সেম এজ এপ্লিকেন্ট এড্ৰেছ নমিনি এড্ৰেছ আৰু এপ্লিকেন্ট এড্ৰেছ যদি সেম হয় আপোনালোকৰ এড্ৰেছ যদি সেম হয় আপোনালোকে টিক লগাই দিব তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে সিলেক্ট ইউৰ হোম ব্ৰাঞ্চ বাই লোকেলিটি আপোনালোকে সিলেক্ট কৰি ল'ব আপোনালোকৰ হোম ব্ৰাঞ্চটো আপোনালোকে সিলেক্ট কৰিব পাৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে সিলেক্ট ইউৰ হোম ব্ৰাঞ্চ আপোনালোকৰ ব্ৰাঞ্চৰ নামটো ইয়াত আপোনালোকে মাৰি দিয়াৰ লগতে ভিউৱাৰ্ছসকলে বহুকেইটা ইয়াত নাম আহি যাব আপোনালোকৰ ব্ৰাঞ্চৰ নাম আপোনালোকে ইয়াৰ পৰা দুনিয়া হিচাপত আপোনালোকে সিলেক্ট কৰি তাৰ পিছত টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি আপোনালোকে পঢ়ি ল'ব পঢ়াৰ পিছত ভিউৱাৰ্ছসকল আপোনালোকে সকলোখিনি পঢ়ি ল'ব পঢ়াৰ পিছত আপোনালোকে টিক লগাই দিব টিক লগাই আপোনালোকে সাবমিটত ক্লিক কৰি দিব তাৰ পিছত we have send an OTP to your mobile number আপোনালোকৰ মোবাইল নম্বৰত এটা OTP সেন্ড হ'ব আপোনালোকে ইয়াত OTP টো বহুৱাই ল'ব তাৰ পিছত ভিউৱাৰ্ছসকল ডেবিট কাৰ্ডত আপোনালোকে যেনেকুৱা নাম দিব বিচাৰিছে ইয়াত আপোনালোকে নামটো দি ল'ব নেম অন কাৰ্ড আপোনালোকৰ ডেবিট কাৰ্ডত যেনেকুৱা নাম আপোনালোকে দিব বিচাৰিছে ইয়াত আপোনালোকে নামটো দি ল'ব তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইনফৰমেশন অন কাৰ্ড ডেলিভাৰী we will get personalized debit card delivered at your correspondent address আপোনালোকৰ এড্ৰেছত আপোনালোকৰ ডেবিট কাৰ্ডখন আপোনালোকৰ পঠাই দিয়া হ'ব 15 ডেজৰ ভিতৰত আপোনালোকে লাভ কৰিব তাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে your account details আপোনালোকৰ সকলোখিনি ডিটেইলছ একাউণ্টৰ আহি যাব একাউণ্ট টাইপ একাউণ্ট নাম্বাৰ CIF নাম্বাৰ ব্ৰাঞ্চ কোড আপোনালোকৰ একাউণ্ট নাম্বাৰ সকলোখিনি আপোনালোকে ইয়াত পাই যাব আপোনালোকে এটা স্ক্ৰিনশ্বট মাৰি আপোনালোকে এইখিনি ৰাখি দিব ভিউৱাৰ্ছসকল তো ভিউৱাৰ্ছসকল এতিয়া আপোনালোকে আপোনালোকৰ একাউণ্টটো এক্টিভ কৰিবৰ কাৰণে আপোনালোকে অনলাইন sbi.com ত আপোনালোকে যাব লাগিব ডেসক্ৰিপচনত লিংক আপোনালোকে পাই যাব তো ভিউৱাৰ্ছসকল এইটো ৱেবছাইটটো দুৱাৰ পিছত আপোনালোকে অলপ তললৈ স্ক্ৰল কৰিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে পাৰ্সোনেল বেংকিং লগইন ইয়নো ইয়াত আপোনালোকে ভিউৱাৰ্ছসকল সিম্পলি হিচাপত আপোনালোকে লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে পাৰ্সোনেল বেংকিং ইউজাৰ নেম পাছৱৰ্ড তো প্ৰথমতে আপোনালোকে কি কৰিব লাগিব ভিউৱাৰ্ছসকল ইয়াত আপোনালোকে দেখিবলৈ পাইছে মই আপোনালোকক দেখুৱাই দি আছো ইয়াত আপোনালোকে চাওক ভিউৱাৰ্ছসকল নিউ ইউজাৰ অৰ ৰেজিষ্টাৰ হিয়াৰ এক্টিভেট তো ভিউৱাৰ্ছসকল আপোনালোকে এইটোত ক্লিক কৰি দিব
ক্লিক কৰাৰ পিছত ভিউয়াৰ্সকল আপোনালোকে সিম্পলি হিচাপত ওকেত ক্লিক কৰি দিব ওকেত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে এইটো সিলেক্ট কৰিব এক্টিভেশন অফ ইউজাৰ নেম আপোনালোকে সিলেক্ট কৰিব তাৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব টেম্পৰাৰী ইউজাৰ নেম ভিউয়াৰ্সকল আপোনালোকৰ মোবাইল নাম্বাৰত ওটিপি এটা যাব টেম্পৰাৰী ইউজাৰ নেমটো আপোনালোকে ইয়াত বহুৱাই ল'ব তাৰ পিছত ইয়াত আপোনালোকৰ CIF নাম্বাৰটো আপোনালোকে অলৰেডি পালে আপোনালোকে যেটো স্ক্ৰিনশ্বট মাৰিছিলে ইয়াত থাকিব CIF নাম্বাৰটো বহুৱাব তাৰ পিছত আপোনালোকে ডেট অফ বাৰ্থটো বহুৱাই দিব তাৰ পিছত আপোনালোকে ভিউয়াৰ্সকল ক্যাপচা কোডটো আপোনালোকে বহুৱাই ইয়াত সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পিছত ভিউয়াৰ্সকল এন্টাৰ ওয়ান টাইম পাসওয়াৰ্ড OTP আপোনালোকৰ মোবাইল নাম্বাৰত এটা OTP যাব ইয়াত আপোনালোকে OTPটো বহুৱাই সাবমিটত ক্লিক কৰি দিব তাৰ পিছত ইয়াত আকৌ আপোনালোকে দুনিয়া হিচাপত আপোনালোকৰ নিজৰ হিচাপত এতিয়া আপোনালোকে ইউজাৰ নেম এণ্ড পাসওয়াৰ্ড আপোনালোকে সিলেক্ট কৰি ল'ব এতিয়া আপোনালোকে নিজৰ হিচাপত ভিউয়াৰ্সকল ইউজাৰ নেম আপোনালোকে সিলেক্ট কৰিব পাসওয়াৰ্ড সিলেক্ট কৰিব মই ইয়াত আপোনালোকক দেখুৱাই দিছো এক্সাম্পল হিচাপত আপোনালোকে দেখিবলৈ পাইছে ইয়াত আপোনালোকে নিউ লগইন পাসওয়াৰ্ড কনফাৰ্ম লগইন পাসওয়াৰ্ড সকলোখিনি আপোনালোকে এন্টাৰ কৰি ল'ব দুনিয়া হিচাপত তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে সাকসেসফুলি ৰেজিষ্টাৰ্ড ফৰ ইন্টাৰনেট বেংকিং তো ইন্টাৰনেট বেংকিংও সাকসেসফুলি ৰেজিষ্টাৰ হৈ গৈছে ৰেজিষ্টাৰ হোৱাৰ পিছত ভিউয়াৰ্সকল এতিয়া আপোনালোক আকৌ ইউনো SBI আহিব এক্সিস্টিং ইউজাৰত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে দেখিবলৈ পাইছে লগইন উইথ ইউজাৰ আইডি এণ্ড পাসওয়াৰ্ড আপোনালোকে ইন্টাৰনেট বেংকিংত আপোনালোকে লগইন কৰিব পাৰিব ইয়াত আপোনালোকে সকলোখিনি আপোনালোকৰ ইয়াত ডিটেইলছ দিব ইউজাৰ নেম পাসওয়াৰ্ড আপোনালোকে সকলোখিনি ইয়াত বহুৱাই ল'ব আপোনালোকৰ যোনটো ইউজাৰ নেম পাসওয়াৰ্ড আপোনালোকে নিজে বনাইছিলে ইয়াত আপোনালোকে এইটো বহুৱাই ল'ব বহুৱাৰ পিছত ভিউয়াৰ্সকল ইয়াত আপোনালোকে সকলোখিনি আপোনালোকে চাই ল'ব এবাৰ পঢ়ি তাৰ পিছত আপোনালোকে টিক লগাই দিব এইটো টিক লগোৱাৰ পিছত ভিউয়াৰ্সকল ইয়াত আপোনালোকে সেট নিউ এমপিন তো ভিউয়াৰ্সকল 6 ডিজিটৰ এটা আপোনালোকে এমপিন সিলেক্ট কৰিব লাগিব নেক্সটত যেতিয়া আপোনালোকে ওপেন কৰিব ইয়োনো SBI তেতিয়া আপোনালোকৰ এই এমপিনটোৰে আপোনালোকে ওপেন কৰিব লাগিব সো আপোনালোকে ইয়াত আপোনালোকৰ এমপিন এটা আপোনালোকে সিলেক্ট কৰিব লাগিব এমপিন সিলেক্ট কৰাৰ পিছত ভিউয়াৰ্সকল আপোনালোকে নেক্সটত ক্লিক কৰি দিব ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইউ হেভ সাকসেসফুলি ৰেজিষ্টাৰ্ড তো আপুনি সাকসেসফুলি ৰেজিষ্টাৰ হৈ গৈছে আপোনালোকে ওকেত ক্লিক কৰি ল'ব ওকেত ক্লিক কৰাৰ পিছত ভিউয়াৰ্সকল আপোনালোকৰ সন্মুখত ইয়াত আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ ড্যাশবোৰ্ডখন ইয়াত দুনিয়া হিচাপত আহি গৈছে ইন্টাৰনেট বেংকিংৰ আপোনালোকৰ ড্যাশবোৰ্ডখন ইয়াত আহি গৈছে ইয়াৰ পৰা ভিউয়াৰ্সকল আপোনালোকে টকা আপোনালোকে সেন্ড কৰিব পাৰে আপোনালোকৰ বেলেন্স আপোনালোকে চেক কৰিব পাৰে বহুকেইটা ফেসিলিটি ইয়াত আপোনালোকে ভিউয়াৰ্সকল দেখিবলৈ পাব তো ভিউয়াৰ্সকল আজিৰ ভিডিওটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশন লৈ আহিছিলো আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পালে যদি ভিউয়াৰ্সকল আপোনালোকৰ কিবা প্ৰবলেম হয় আপোনালোকে নিশ্চয় কমেন্ট কৰি কমেন্ট বক্সত জনাব পাৰে মই আপোনালোকক হেল্প কৰাৰ চেষ্টা কৰিম ভিউয়াৰ্সকল আজিৰ এই ভিডিওটোত আপোনালোকৰ কাৰণে এইটো ইনফৰমেশন লৈ আহিছিলো আশা কৰিছো আজিৰ ইনফৰমেশনটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি ভিউয়াৰ্সকল আজিৰ ইনফৰমেশনটো আপোনালোকৰ ভাল লাগিছে তেনহলে ভিডিওটোত এটা লাইক কৰিব আৰু ভিউয়াৰ্সকল ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট কৰি কমেন্ট বক্সত জনাবলৈ নাপাহৰিব আৰু ভিউয়াৰ্সকল যদি আপোনালোকে এতিয়ালৈকে আইজেক টেকনিক্যাল নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেনহলে সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে ভিউয়াৰ্সকল মই যেতিয়া এইটো চেনেলত নতুন আপডেটেড ভিডিও আপোনালোকৰ কাৰণে লৈ আহো আপোনালোকে ভিডিওবিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নোটিফিকেশন যায় সো ভিউয়াৰ্সকল আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তো ভিউয়াৰ্সকল আজিলৈ আহিছো নমস্কাৰ জয় অসম বাই বাই টেক কেয়াৰ গাইজ